ভাবিব নোৱাৰা অভিজ্ঞতা আৰু তেখেতে যেনেধৰণে কাম বিচাৰে বা কাম কৰাৰ ষ্টাইল সম্পূৰ্ণ সুকীয়া আৰু ইমিডিয়েট আমি বিভাগীয় মন্ত্ৰীসকলে আমি তেনেধৰণে কামখিনি বিচাৰে আমি কৰি দিওঁ। আমি খুব বহুত অভিজ্ঞতা হৈ গ'ল, আমি বহুখিনি নজনা কথা শিকিলোঁ এই দুবছৰত। বিভাগীয় বিভিন্ন আইন কানুন নীতি নিয়ম সম্পৰ্কে, এখন গভৰ্ণমেণ্ট কেনেকৈ চলাব লাগে, এটা বিভাগ কেনেকৈ চলাব লাগে, এই দিশত তেখেতে নতুন ধৰণে আমাক লৈ গ'লে এটা। গতিকে এই ভাবিব নোৱাৰা এটা দুবছৰীয়া কাৰ্যকালত আমি শিকিলোঁ আৰু আমি এনেধৰণৰ বহুত অভিজ্ঞতা আমাৰ আহি গ'ল এই দুবছৰৰ ভিতৰত। আমি ভাবিছোঁ মুখ্যমন্ত্ৰী এনেধৰণে আৰু পৰৱৰ্তী সময়তে গাইড দি থাকিলে নিশ্চয় অসমখনৰ প্ৰতিটো বিভাগ কাৰ্যক্ষম হ'ব, ৰাইজ উপকৃত হ'ব আৰু অসমখন তেখেতে যেনেধৰণে ভাবিছে যে পাঁচখন ৰাজ্যৰ ভিতৰত এখন আমি ভাৰতবৰ্ষৰ শ্ৰেষ্ঠ ৰাজ্যলৈ নিয়াটো একেবাৰে 100% ইয়াতে কোনো ধৰণৰ সমস্যা নাথাকিব। আমাৰ এটা জাতিটো সকলো জাতি জনগোষ্ঠী যেনেধৰণে একত্ৰিত কৰি যি ধৰণে এতিয়া কাম কাজখিনি আগবাঢ়ি লৈ গৈ আছে, ই হয়তো এটা গণতান্ত্ৰিক দেশৰ এটা শক্তিশালী গণতান্ত্ৰিক ব্যৱস্থা আৰু এই গণতন্ত্ৰক অধিক শক্তিশালী হৈছে আৰু ইয়াত সকলো প্ৰশাসনৰ বিষয়াৰ পৰা জনসাধারণ অত্যন্ত সুখী। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।